নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোকে ৰিংকু শইকীয়া উন্নয়ন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি শিক্ষকসকলৰ যি পাঁচদিনীয়া এফ এল এম ট্ৰেইনিং চলি আছিল শেষ পৰ্যায় আজি, আৰু তেওঁলোকে পাতিছে টি এল এম মেলা। গতিকে আমি আহিছোঁ টি এল এম মেলালৈ আৰু তেওঁলোকৰ পৰা আমি জানিব বিচাৰিম যে এফ এল এম মানে কি আৰু এফ এল এমত কোনবোৰ শিশুক ধৰা হৈছে বা টি এল এমৰ পৰা কি লাভ হয় শিশুসকলৰ, বা আগতকৈ এতিয়া কিবা নতুন বিশেষ পাইছে নেকি, এই সকলোবোৰ আমি তেখেতসকলৰ পৰা জানিম। তেনেহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বাইদেউ নমস্কাৰ। নমস্কাৰ। আজি আপোনালোকৰ ইয়াত টি এল এমৰ মেলা দেখিছোঁ, নিশ্চয় আপুনিও, এইখন আপোনাৰ দোকান, ভাল লাগিছে বাৰু, কিন্তু মই ইমান এটা বুজা নাই। গতিকে আপোনালোকে ইয়াত টি এল এমখিনি লৈ আহিছে যে ইয়াত কিহৰ ওপৰত দেখুৱাইছে আৰু কিয় দেখুৱাইছে, ইয়াৰ দ্বাৰা আপোনালোকৰ ছাত্ৰ ছাত্ৰী উপকৃত হৈছে নে নাই অকণমান জানিব বিচাৰিছোঁ। ইয়াত সাধাৰণতে এফ এল এমৰ চাৰিটা ব্লক, মানে ওৱেলডিং, ডিকডিং, ৰিডিং ৰাইটিং আৰু নিউমেৰেচিৰ ওপৰত সাধাৰণতে এইবোৰ আমি বনাই আনিছোঁ। আৰু এই টি এল এমৰ সহায়ত যাতে আমি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক সুন্দৰকৈ যাতে আমি বুজাই দিব পাৰোঁ, সুন্দৰকৈ আমি যিকোনো এক্টিভিটিবিলাক কৰাই দিব পাৰোঁ, যাতে তেওঁলোকে তৎক্ষণাত কথাবোৰ বুজি পায়, ইয়াৰ দ্বাৰা তেওঁলোক বহুত উপকৃত হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকল। হয় হয়, ল'ৰা ছোৱালীয়ে বিদ্যালয়লৈ আহিব, যিহেতু কিছু ল'ৰা ছোৱালী বিদ্যালয়লৈ নাহে, আৰু কিন্তু এই আকৰ্ষণীয় বস্তুবোৰ নিলে তেওঁলোকে বিদ্যালয়লৈ আহিবলৈ আগ্ৰহ প্ৰকাশ। হয় হয়, ভাল লাগিছে দেই, খুব এটা সুন্দৰ পদক্ষেপ হাতত লৈছে, খুব ভাল লাগিছে। বাইদেউ ধন্যবাদ। ছাৰ নমস্কাৰ, আপোনালোকে টি এল এম মেলালৈ আহিছে নহয় জানো? এখন আপোনালোকৰ দোকান, অঁ ভাল লাগিছে, কি কি বনাইছে ছাৰ? বনাইছোঁ, বিভিন্ন ছবি বনাইছোঁ, কাৰ্ড বনাইছোঁ, বৰ্ণ কাৰ্ড আৰু আমাৰ জ্যামিতি কিছুমান ল'ৰা ছোৱালীৰ কাৰণে বনাইছে, আৰু গঠন কৰিবলৈ, শব্দ গঠন কৰিবলৈ বনাইছে, এইখিনি শব্দ গঠন গৰম গৰম হয় ঠিক আছে, ভাল লাগিছে, ল'ৰা ছোৱালী ইয়াৰ বহুত খিনি উপকৃত হ'ব। হয় হয় হয়, কাৰণ আজিকালি ভাল লাগিছে, কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে কিছু মানে ঔষধি গুণযুক্ত মানে পাতবোৰৰ নাম নাজানে, আৰু আমি এনেদৰে কৰিলে মানে তেওঁলোকে বুজি পাব, জানিব। ভাল লাগিল ছাৰ, ধন্যবাদ, আপোনাৰ কথাখিনি শুনি ভাল লাগিল। মধুমিতা, তোমালোকৰ দোকান কোনখন? হয় বাইদেউ, আমাৰ দোকান এইখন। কি কি আনিছা তোমালোকে? আমি ইয়াত বহুত বস্তু আনিছোঁ, আপুনি চাব পাৰে। অঁ, খুব ধুনীয়া লাগিছে দেই, এখন কি তথ্য ব্যৱহাৰ, এনেই কিমান ক্লাছৰ পৰা কিমান ক্লাছ ল'লে? প্ৰধানকৈ ক্লাছ ওৱান টুৰ কাৰণে। ক্লাছ ওৱান টুৰ কাৰণে তোমালোকে এনেই ভাবানে তোমালোকৰ এই টি এল এমসমূহৰ দ্বাৰা ল'ৰা ছোৱালী উপকৃত হ'ব? বাইদেউ ভাবোঁ, কিছু আগতকৈ হ'লেও হ'ব, আগতকৈ কিছু নতুনত্ব আহিছে নহয় জানো? অঁ ঠিক আছে, ভাল লাগিছে, চাওঁ তোমালোকৰ টি এল এমৰ দোকানখন, খুবেই সুন্দৰ লাগিছে দেই, বৰ আকৰ্ষণীয় হৈছে ছাত্ৰ ছাত্ৰী স্কুললৈ, এই আকৰ্ষণীয় দ্বাৰা আহিবলৈ ন বিদ্যালয়লৈ আহিব তেওঁলোকে। অঁ ভাল, এইটো কি সাধু নেকি বাৰু? অকণমান আগলৈ আহাচোন, সোণালী তেখেত অকণমান ব্যস্ত হৈ আছে। হয়, এইটো কি সাধু নেকি বাৰু? এয়া কি কৈছে, মই ইমান এটা ঠিক ধৰিব পৰা সাধুটো যে মানে তেওঁলোকক টি এল এমৰ দ্বাৰা ল'ৰা ছোৱালীক বুজাবলৈ চেষ্টা কৰিম। এটা সাধু কেনেকৈ কেতেলা পহু দেউতা থাকে, মা দেউতা আৰু তাৰ সৰু পোৱালীটো, সৰু পোৱালীটো, গতিকে সেই সৰু পোৱালীটোৱে কেনেকৈ মাক দেউতাকৰ অসুখৰ সময়ত কেনেকৈ তেওঁ বহুত কষ্ট কৰি বা বুদ্ধি লগাই কেনেকৈ নাচপতি আনি মাক দেউতাকক শুশ্ৰূষা কৰিছিল, তাৰ বিষয়ে তেওঁলোকক অৱগত কৰা। মানে বলেৰে নোৱাৰিলে যে বুদ্ধিৰে কৰিব পাৰে, সেই কথাটো তেওঁলোকক বুজাব লাগে। ভাল লাগিছে, আৰু এনেকৈ ছবিসমূহ মানে তেনেকৈ দেখুৱাইলে তেওঁলোকে ভাল কথা ক'লে, ল'ৰা ছোৱালীক দেখাবৰ কাৰণে ভাল লাগিছে, ভাল লাগিছে, ধন্যবাদ, তোমালোকৰ দোকানখনত ভালেই লাগিছে, ভাল লাগিল। অঁ জয়শ্ৰী বাইদেউ নমস্কাৰ, আপুনি এয়া কি কৰিছে ইয়াত গছজোপাত যে? এইটো বিয়োগৰ ধাৰণা, বিয়োগৰ ধাৰণা ল'ৰা ছোৱালীক দিবৰ কাৰণে, সিহঁতে মানে ধৰক কালাৰফুল কৰি দিলে অকণমান বেছি আকৰ্ষিত হয় ন, সেইকাৰণে আমি সেই গছজোপাত পাঁচটা চৰাই দিছোঁ, পাঁচটা চৰাই দিছোঁ, যাবৰ কাৰণে আমি পাঁচটা চৰাই দিছোঁ, তাৰে ধৰক এটা যদি উৰি যায় কেইটা থাকিব, চাৰিটা থাকিব কাৰণে মানে দিছে আৰু। ছাৰ আহিছে, টি এল এমসমূহ আনিছে ন? ঠিকে আছে দিয়ক।
বাইদেউ নমস্কাৰ, আপুনি টি এল এ মেলালৈ আহিছে, কেনেকুৱা লাগিছে আহি? খুব ভাল লাগিছে। আপোনালোকৰ দোকান এইখন? অ, মোৰ দোকান এইখনে। আপোনালোকে কিহৰ কিহৰ বনাইছে? এয়া বনালোঁ কেৰিচি, নিমৰিচি। হয়, অঁ, খুব ধুনীয়া লাগিছে দেই। ছাত্ৰ ছাত্ৰীয়ে খুব ভাল পাব নহয়নে? অঁ অঁ লৈকে আহি যাব। খুবেই সুন্দৰ লাগিছে দেই। অঁ, খুবেই ধুনীয়া লাগিছে আপোনালোকৰ টি এল এমখিনি। আপোনালোকে ভাবেনে এইখিনি ইয়াত এনেকুৱা ধৰণৰ টি এল এম বনালে ল'ৰা ছোৱালীক উপকৃত হ'ব হ'ব বুলি আমি নিশ্চয় ভাবি আছোঁ। এফ এল এন ট্ৰেইনিংটো লৈ আপোনালোকৰ কেনেকুৱা লাগিলে? খুব ভাল লাগিছে। ভাল লাগিলে, বহুত কথা, নতুন কথা কিছুমান শিকিব পৰা গৈছে। বেলেগ বেলেগ শিকিলোঁ। হয় হয়, ঠিক আছে বাইদেউ, ধন্যবাদ। সংখ্যা ইয়াত ধৰি লওক আমি ফুল আঁকি দিছোঁ, দেখিছেনে? ইয়াত ধৰি লওক ফুল এপাহ, গতিকে এক বুলি দিছোঁ।